नमस्कार बंधु बान्धवी हकल जुठाई राजिराव आं फिन फाइफिन बखा निसिनि रबंहा तो मय आको आइलो आपनार लोकर सरत आजि महा शिवरात्रि पूजा तो मय आमार कता आर्धा गांवर शिव मन्दिर मय गय आसो तो आमार गांवर मन्दिर जेहेतु पुरोना हेतु भांगि नतुन घरत आजि माने हुमाबो माने ओपनिंग करिवो तात मय गय आसो आरो मय तात যিটো নতুন ঘৰ লোৱা সেইবোৰ দৃশ্য মই দেখাম আৰু মই অলপ অনুধান কৰিবলৈ গৈ আছোঁ মন্দিৰৰ নামত বেছি নহয় মোৰ ইমান শক্তি নাই তথাপিতো মানে ভাবিছিলোঁ অলপ বেছিকৈ দিম বুলি কিন্তু মই দিব নোৱাৰিলোঁ বিশেষ অসুবিধা আছিলে মোৰো তো তথাপিতো মই কিমান দিব পাৰোঁ গৈ আপোনালোকে চাই থাকিব মই কিমান দিওঁ তো গৈ আছোঁ এতিয়া ओपनिंग करिब आमार लोकल एम एस सी आर आमार डावला बाबु আগে আগে আহিছে না এইটো হৈছে আমাৰ নতুন মন্দিৰ এইবোৰ নিজিন গাৰাইন মন্দিৰ অপেনিং জাখা আমাৰ নতুন মন্দিৰত আমি সোমাই গ'লোঁ এতিয়া তোৰ বেল্টটো অলপ লগাই দিওঁ ফাই খেলিব ফাই খেলিব খেলিম লাফাই চবেই সেৱা ল'ব লাগে